নিশ্চয়কৈ এবাৰ যিহেতু আমি যোৱা দুবছৰমানৰ পৰা উপলব্ধি কৰিছোঁ ঠাণ্ডাটো বহুত কম, পলমকৈ কুঁৱলিটোও আহিছে আৰু ঠাণ্ডা বহুত কম, গতিকে কাজিৰঙাৰ লগতে বাকী ব্ৰহ্মপুত্ৰ উপত্যকাৰ বহুত জেগাত যিখিনি জলাশয় আছে সেইটো জেগাত যিখিনি আমাৰ পৰিভ্ৰমী পক্ষী এইটো সময়ত বিশেষকৈ সেই হাঁহজাতীয় যিখিনি পক্ষী আমাৰ বাৰ্ডেড গিজ, গ্ৰেলেক গিজৰ পৰা লগতে আৰম্ভ কৰি পেলাই ৰুডিচেল ডাক যিখিনি আছে আৰু সেই হাঁহখিনি বহুত কম পৰিমাণে হাঁহ আমি দেখা পাইছোঁ। আৰু আমি যিহেতু কাজিৰঙাৰ কাষতে লাগি আছে হুকুমাৰ বিল, হুকুমাৰ বিলত ক'ব লাগিব যে এই ডিচেম্বৰ মাজভাগত, এনেইতো আমি অক্টোবৰ নৱেম্বৰৰ পৰা চৰাই দেখা পাওঁ, কিন্তু এই ডিচেম্বৰৰ যে মাজভাগত আমি যথেষ্ট পৰিমাণৰ বাৰ্ডেড গিজ আৰু গ্ৰেলেক গিজ দেখা পাইছোঁ। আৰু কাজিৰঙাৰ ভিতৰতো তেনেকৈ যদি চাবলৈ যোৱা হয় পৰিসংখ্যাটো অতিকৈ তাকৰ, কাৰণ বানপানী বৰ বিশেষকৈ ভাল হোৱা নাই আৰু বহুতকেইখন বিল অলৰেডি মেটেকাই আৱদ্ধ হৈ পৰিছে। আৰু যিহেতু শীতৰ পৰিৱৰ্তনটো হৈছে, তাক ক্লাইমেট চেঞ্জৰ চবেই ডিমাণ্ড কৰি আছে, বা এইটো ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধৰ হেৰি এটাৰ প্ৰভাৱো হয়তো এইটো হেৰিয়ৰ লগত পৰিব পাৰে, কাৰণ সেইটো ছাইডৰ পৰা গোটেই চৰাইখিনি আহে হিমালয় পাতদেশৰ পৰা আৰু ৰাছিয়াৰ। আৰু যিহেতু ৰিচেণ্টলি ইজৰাইল আৰু হেৰিয়ৰ যিখন সামাজৰ যিখন যুদ্ধ হৈ গ'ল সেইটো ৰুটেই লয় বুলি আমি জানো, গতিকে সেইটো সেই যুদ্ধ বিগ্ৰহৰো প্ৰভাৱ এটা পৰিব পাৰে ক্লাইমেট চেঞ্জৰ লগতে, হয়তো চৰাইখিনিয়ে হয়তো ৰুট বেলেগ চেঞ্জ কৰিছে। কিন্তু আমি আশাবাদী যে জানুৱাৰী পৰা আৰম্ভ যেতিয়া শীত আৰম্ভ হ'ব ভালদৰে, তেতিয়া সেই চৰাইখিনি আমি আমাৰ আগৰ যিটো পুনৰ যিটো গৰিমা সেই গৰিমাটো আগৰ পুনৰ বজাই ৰাখিব, আৰু যিটো শীতৰ মাদকতা, শীতৰ মাদকতাটোত আমি পুৱা শোৱাৰ পৰা উঠি গাঁৱৰ যিসকল বাসিন্দা তেওঁলোকে জানে বনৰীয়া হাঁহৰ মাতত সাৰ পায়, আৰু বিশেষকৈ আমি যদি ৰাতিও শুনো মাজ আকাশত বনৰীয়া হাঁহৰ কলকলনি, সেই যিটো পৰিৱেশ হেৰাই যোৱা পৰিৱেশটো পুনৰ ঘূৰি আহিব। নিশ্চয়কৈ কাজিৰঙালৈ টুৰিষ্টসকল আহে, সেই অকল গড় হাতী বাঘৰ কাৰণেই নহয় চৰাইৰ কাৰণেও আহে, আৰু যথেষ্ট সংখ্যক চৰাই তেওঁলোকে দেখা পাব লাগে পালে অতিকৈ উৎফুল্লিত হয় আৰু আমাকো ভাল লাগে দেখুৱাই পেলাই।